আজিতো গৰু বিহুৱে হ'ল আমাৰ গৰু এটা আছে নদীত নেমাও ঘৰতে ধুম আগে গৰুটো উলিয়াই যাওঁ গলিৰ পৰা গলি চলি চাফা কৰোঁ ভালকৈ আৰু নাই তই মায়ে খেতি দিগলে চেঞ্চে নাই মই গৰুটো সেই কৰোঁ উলিয়াই যাওঁ গলিৰ পৰা তই এইগিলাখান ব্যৱস্থা কৰ তাৰপিছত মই অলপ দৰাক দি আহোঁ মই গলি চলি চাফা কৰোঁ তই গা ধুই দিম বাপৰে বাপ গৰুটোৰো আটা অলবি বাপ কাটলা তই কাটেই দি থওঁ দে এটা কথা কাৰো গৰু হিংসা নাখবি দে সিদিনাও তই হিংসা খাইছা আজি যদি বেলেগ গৰু হিংসা খা চাবি কিন্তু আজি বিহুৰ দিনাখানে বেলেগ গৰু হিংসা নাখবি বেলেগ গৰু হিংসা মাৰি থৈ যাবি অলপ পিছত আহি তোক লৈ যাম যাই কিনে গাটো ধুই দিম আমাৰো মালিকটো মোক গা ধুই দিয়া নাই এতিয়া লাগি মোক মালিকে আতলা বুলি মাতে আপিও নহয় আটাও নহয় নাম বিচৰি নাপলা গাবি তোৰ নাম কি কৈছিলি বাপৰে বাপ ইমান অহংকাৰ তোৰ বাপৰে বাপ মই চাপৰ কাৰণে তই গুচি গেলি মোৰ লগত কথাই নাপাতিলি তই আজিও মোৰ শিং দুটা থাকব লাগিছিল তই হিংকে মই আজি শেষ কৰি দিলো তক ঘণ্টা মালিক এতিয়া দিকে আহিব নাই দিন দিবিৰ বিলাক মই পথাৰৰ মাজত থৈ দিছি এই ৱাদি পিঠি একদম বাৰে পুৰি গৈছে মোৰ যদি এই বিহুৰ বতৰতো মোৰ 12টা বাজি গেলে গা ধোৱা থাকি পালিতো মই নিজে ধুলো এই ঘণ্টা মালিকে ৰচিটো কিনি দিবা নৰে ইমান খাটা মই গিলগালি এইটো মালিকৰ লগত মাতিলো হয় বেলেগ মালিকৰ লগত গিল হয় বেলেগৰ গুৰুক লাও বাগনা খুৱাই কেতিয়াবা গা ধুই পেলাই ফ্ৰেছ কৰি থৈ দিছি মোক এতিয়া পথাৰৰ মাজত ঘাঁহ খাবৰ কাৰণে এৰি থৈ গৈছি কি অসৎ মালিকে মালিক ঘণ্টা মালি হৈছে তই বেলেগ গৰু চাইড লাগিছি মই এতিয়া গা ধুই যা নাই ডিমা মোৰ ঘৰত কিমান কাম আছে মই জানো গাটো কিমান বাচনা হৈছে মই জানো বাপৰে ইমান শ্ল' ইয়াৰ সেইকাৰণে মই মাইক কৈছিলো বোলে গৰুটো লৈ যা মই ধুই দিম নোৱাৰি পাখা খাদ্য নেকি ই খালি যত্ন বৰ্ত কৰে ই যত্ন বৰ্ত ইমান আটা নাভাবিবি সেইকেইটা বাদ খাই থাক দে মই আহি আছো বিহুৰ বতৰ চব গৰুক ধুই দিছি তই লেপৰাই দেখি নেকি দিবি মৰি যা চাবান হুৰ ই হাৰামি গৰু মাল খাবি না
গাটো যদি তোৰ চাফা নহয় তোৰ লগত বেলেগ গৰু লগ হ'ব তোৰ গাটো যি গন্ধি থাকে এনেই গা নুধা আজি বিহুৰ দিনাও যদি গা নুধা তোৰ লগত সেইকাৰণে বেলেগ গৰু লগ নহয় ৰ ভালকে গাটো ধুই লওঁ ইমান উৎপাত ক'ত থাকা তই ঘূৰ খেতে এতিয়া জেংকে থাকিলে দেখোন থাকি মুখখন দাঙি দি অলপ চাট মাত যা তোক লাগি এক পেকেট চাট আন দিছো মাইৰে আন থৈ দিছি এটোৱে আমাৰ আজলা গৰু ইমান দৌৰি থাকে ই বেটা মাৰি যাও নেকি এবার জেংকে কেটে নাকিল করলেন বালি পিছি ভাল করে দি মাথা চাথা দিয়েছো ভালকে তো খেয়ে দিছো ভালকে রাখছো এটা তো মই লাও বাংলা খুঁয়ে দিম না বেলেগ গরুর কে স্পেশাল স্যার বেলেগ গরুর 10 টাকা কিলোর বাংনা 10 টাকা কিলোর লাও আনছি গম পাইছা আর তোক লাগি মই বাজারত সবতকে বেশি ভাল লাও আর বাংনাটো আনছো 50 টাকা কিলো বাংনাতে লছি গম পাইছা ইমান ভাল বস্তু খুৱাবা খুঁজছো ভালকে গাটো ধুই দিবার কাৰণে চাবান আনছো চাৰ্ফ আনছো বেলেগ গৰু কাবাক দিছি এনেকে ধুয়ে কিন্তু তই ইমান হাল্লা কৰি থাকা তোক মই এতিয়া ধুনীয়াকে খুৱাই আছো না বঢ়িয়াকে খুৱাম আজি তোক খা নখোৱা আজি তোক লাও বাংনা খুৱাই পেট ভৰাই দিম গম পাইছা আৰু মলটো আনাই আছে আমাৰ ঘৰত তই মল কিমান খাবি এতিয়াই বুজি পাইছি এটা এতিয়া হাল্লা কৰিছি না খুৱাম না দাদা হয় গৰুটো খুৱাই দি এইখিনি লাও পিছ নহয় কুকুৰে খাই পেলালা কি তই লাও কুকুৰা খুৱাইছা বাজাৰত মই সবতকে দামী লাও পিছ আনছিলো 50 টাকা কিলো দি লাও আনছিলো গম পাইছা এই গৰুটো মোক কি দেবা কৈছো ঘৰটো বনাইলো গৰুৰ পইচা দি এই গাড়ী কিনছো গৰুৰ পইচা দি 6 মাহৰ মুৰিয়া চানা দে আৰু যদি আজি মই এই গৰুটোক লাও খুৱাব নৰো তোৰ কিন্তু পিছি ভাল কৰিম লাও লৈ গিয়া কৰব আনা দি এখন দি তই সবতকে বেছি লাকি গৰু গম পাইছা না মই যিমান গৰু গুলো তোৰ দৰে ভাল গৰু পোৱা নাই মই সেইকাৰণে তোক মই প্ৰত্যেক বছৰে দামৰ বাপেদি যাম বাংনা খা বস্তে বাঢ়ি যা মাইৰে হলো বাইপেৰে হলো তই হলি বৰ গৰু লাও খা বাংনা খা বস্তে বাঢ়ি যা বাইপেৰে হলো তই হলি বৰ গৰু ৰ বাংনা খা এই বছৰৰ কাৰণে তোক বিহুৰ শুভেচ্ছা দিলো